এইবিলাক কথা আমি আজিকালি ছাত্ৰৰ অনুভৱ কৰিব লাগে বুলি কওঁ। শ্ৰদ্ধাৰ প্ৰতিজন অতিথিক সন্মান জনাইছোঁ। শ্ৰোতাবৃন্দ আছে, প্ৰতিগৰাকী নকবি কৰুণা কবিকো সন্মান যাচিছোঁ। আজি প্ৰথমতে বাইদেউ কৈ আছোঁ, আজি মোক প্ৰথমতে দিব দেই। ইমান কবি মেলালৈ যাওঁ, মই একেবাৰে লাষ্টত কৰিছোঁ, ভাবোঁতে মন নাযায়। আজি মই শুনিবলৈ আৰু ধন্যবাদ। বিশাল পথাৰ মানে তুমি, যদিও সাম্প্ৰতিক সংকীৰ্ণতাত আমি চন কৰা মানুহ, কেঁকুৰা নাঙলৰ ঘৰখন নেলাগে, কোৰ কাচিও আবদোৱা, তথাপি সহজ অন্নৰ উৱাদালি বৈষম্যহীন। আকাশৰ বিশালতা যে হেৰাই হাতৰ মুঠিতেই ধৰা, সকলো পায় গেলময় আমাৰ মন, জেতুকা পাতৰ হৃদয়বোৰ ৰক্ষাক্ষ। আশৰ মাজেৰে মসৃণ কৰিলে গতি, এনেকৈ উঘাঘূৰাৰ দৰে ঘূৰে মোৰ শৈশৱ লৰালি। জীৱন যৌৱনৰ চাকৰিয়াৰ পাক, প্ৰতি খোজৰ ছন্দত ফুলাইছিল কেনা নলগাকৈ ফুল, আৰু ফুলিছিল শব্দৰ বন্যাৰে জীৱন। মোৰ লগে লগে এটা মনলৈ আহি থাকে কল্পনা লাজমীৰ কথা। কল্পনা লাজমীৰ প্ৰতি মই অনুভৱ কৰিছিলোঁ বহুদিনতে লিখা, সেইটো মই পাঠ কৰিছোঁ। স্মৃতিৰ উচুপনি, গোদাবৰীৰ পাৰৰ পৰা শুভ্ৰ হিমালয় সদৃশ গভীৰ সংস্কৃতিৰ ধাৰ হিম শীতলকৈ আহিল ঠাইৰ বিশাল বুকুলৈ লুই দুপৰীয়া ডেকা। প্ৰাণৰ ভোগচুক এৰি দিছিল শিশুৰী হৃদয়ত থাপি থোৱা ফেৰিজুবুৰীয়া কলি যায়। তেওঁ যে শিল্পী, ললিতাৰ দুহিতা, লালিতা পালিতা, সাহসী, কল্পনা, চিত্ৰলেখা। চল চাই চাকৰি পোৱা আমিবোৰে নিধনী ভূপেন্দ্ৰাৰ জানো খবৰ ৰাখিছিলোঁ, যাৰ দুৰ্যোগ বিয়পিছিল দিল্লীৰ বিজ্ঞাপন। জোনাকৰ ছায়া ঠাই উপজে কহুৱাব, চকুৰ জুলনি হ'ল মনত উৰুম তোলে পোহৰত। কোমল ফুটা হৈ সাৰে উপজা বজাৰ অবুজ আবেগ মাটিৰ চোতালত। শিৰোনামত উচ্ছেদ। অসমৰ বনাঞ্চল সুৰক্ষিত হওক, খিলঞ্জীয়া উচ্ছেদিতসকল সংস্থাপিত হওক, ৰজাই হুকুম দিছে।